जिमान मन जाय सिमान कांदा ए तुमार कांदुनर आरम्भलिए होल कांदा तुमार कांदुन खुली कोलोबाय तु प्राण खुली आइबो आनंद तत्पर हब हाय स्वाधीनता तुमालोके भाल दरे साइलुआ हाहकरे तुलिलुआ कलमर नीलासी आहिबोर এনেকৈয়ে ৰঙা তেজলৈ ৰূপান্তৰিত হয় অন্যায়ৰ প্ৰতিবাদ কৰিবলৈ গ'লে এষাৰ মাত মাতিলে এনেকৈয়ে তিনি বয়া কেঁচুৱা কেঁচুৱাৰ পিতৃ নোহোৱা হয় এনেকৈয়ে তিনি বছৰীয়া সেন্দুৰৰ ফুট মচ খাই যায় মানুহক ভাল পোৱা মানুহ হ'বলৈ গ'লে এনেকৈয়ে তিনিবয়া শিশু পিতৃ হাৰা হয় জোৰভগীয়া হয় জোৰভগীয়া জোৰভগীয়া অভিনয়ত মই ষষ্ঠ শ্ৰেণীত পঢ়াৰ পৰাই জড়িত কিন্তু ভ্ৰাম্যমানৰ লগত জড়িত মই 1991 চনত থিয়েটাৰ ভাগ্যদেৱীৰ জৰিয়তে গানো মই সৰুৰ পৰাই গাওঁ হাইস্কুলীয়া জীৱনৰ পৰা গীত গাওঁ ইনষ্ট্ৰুমেণ্টবিলাক বজাওঁ তেতিয়াৰ পৰা গাই গাই এতিয়ালৈকে গাই আছোঁ গানে অভিনয় দুয়োটাকে সংমিশ্ৰণ কৰি চলি আছোঁ এতিয়া বৰ্তমান মই কোম্পানী এটাত দিন হাজিৰা কৰোঁ কমলপুৰত থিয়েটাৰটো নাইয়ে আৰু এতিয়া আজিকালি আমি কৰিবলৈ গ'লে নাপায় বুলি কয় কিন্তু পঞ্চায়তৰ মানুহ আহিছে মই শুনিছোঁ আমাৰ ঘৰৰো বোলে ফটো টটো কৰি নিছে নাম থকা বুলি শুনিছোঁ এতিয়া কেতিয়া পাওঁ কেতিয়া দিয়ে সেইটো আৰু ভগৱানে জানে আৰু অৰুণোদয় পাইছে নেকি অৰুণোদয় পাইছে আমাৰ আৰু কিবা বেলেগ সাহাৰ্য চৰকাৰী বেলেগ সাহাৰ্য মই পোৱা নাছিলোঁ কিন্তু যোৱা বছৰ আমাৰ সৰ্বানন্দ সোণোৱাল চৰকাৰে ভ্ৰাম্যমান থিয়েটাৰৰ শিল্পীক আপোনাৰ সম্বৰ্ধনা বঁটা হিচাপে শিল্পী সম্বৰ্ধনা বঁটা হিচাপে 50,000 টকাকৈ দিছিলে তাত মই চিলেকশ্যন পাইছোঁ ৰবীন্দ্ৰ ভৱনত মই ডকুমেণ্টবিলাক জমা দিছিলোঁ চৰকাৰীভাৱে মই চিলেকশ্যন পাইছোঁ 50,000 টকা পোৱাটো সঁচা কষ্ট হৈছে বহুত কষ্ট হৈছে মোৰ বুলিয়েই নহয় ভ্ৰাম্যমানৰ শিল্পী বুলিয়েই নহয় ওজাপালিৰ শিল্পী নাগৰা নামৰ শিল্পী দেৱধনীৰ শিল্পী ঢুলীয়া শিল্পী খুলীয়া শিল্পী যিবিলাক শিল্পী আছে শিল্পীৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা চৰকাৰক অনুৰোধ জনাম শিল্পীসকলক অকণমান সুদৃষ্টিৰে চাওক তেখেতসকলৰ পৰিয়ালটোক বচাই ৰাখক শিল্পী সত্তাক জীয়াই ৰাখক চৰকাৰে সহযোগ কৰিলে আমি নিশ্চয় জীয়াই থাকিবলৈ সক্ষম হ'ম ভৱিষ্যতে পৰৱৰ্তী সময়ত শিল্পীৰ দিশত কাম কৰিবলৈ অগ্ৰসৰ হ'ম।